নমস্কাৰ বন্ধু বান্ধৱীসকল আজি মই আৰু এটা ভোকেল এক্সাৰচাইজৰ ওপৰত এটা সৰু এটা লেছন দিম আপোনালোকে চাব ইয়াৰ আগতে আমি ওম শব্দটো কেনেকৈ বলিছোঁ তাৰ পিছত চা শব্দটো আমি কেনেকৈ বলিছোঁ বাকী কি প্ৰেক্টিছ কৰিছোঁ আপোনালোকে ডেছক্ৰিপশ্যন বক্সত যাব নাইবা প্লে লিষ্টত যাব ভোকেল এক্সাৰচাইজ বুলি আছে আপোনালোকে চাব দুটা লেছন দিছোঁ আৰু আজি তিনি নম্বৰ লেছনটো তো দি আছোঁ আপোনালোকে লাহে ধীৰে চাব নতুনখিনি কৈছোঁ লিখি ল'ব আৰু যিবোৰৰ গুৰু আছে আপোনালোকৰ কোনো কথা নাই যিবোৰৰ গুৰু নাই আপোনালোকক কৈছোঁ আপোনালোকে ভালদৰে চাব হৈ গ'ল আপোনালোকে ভালদৰে চাব আৰু ইয়াৰ আগতে আমি ওম ওমকাৰ ওম শব্দটো বলাৰ আগতে আমি এটা বস্তু প্ৰেক্টিচ কৰিম আপোনালোকে চিধা হৈ বহিব যিকোনো এক্সাৰচাইজ কৰিলে আপোনালোকে বিশেষকৈ ভোকেলৰ কথা কৈছোঁ বা আপোনালোকে প্ৰথমতে প্ৰণায়ামখিনি কৰি ল'ব প্ৰণায়ামটো জানে বুজি পাইছে আপোনালোকে মই ক'বা একো মই নকওঁ প্ৰণায়ামখিনি আপোনালোকে কৰিব তাৰপিছত আপোনালোকে এই বস্তুখিনি কৰিব হৈ গ'ল ওম কৰাৰ আগতে হাৰমনিয়ামটো আপোনালোকে যেতিয়া ল'ব তেতিয়া এটা বস্তু কৰিব মই দেখুৱাই দিছোঁ এই শব্দটো প্ৰেক্টিছ কৰিব চিধা হ'ব মানুহটো যিমান দীঘলকৈ পাৰে আপোনালোকে সিমান দীঘলকৈ প্ৰেক্টিছ কৰিব যিমান দীঘলকৈ পাৰে সিমান দীঘলকৈ কৰিব আৰু কমেও পাঁচ মিনিট এইটো পাঁচ মিনিট ওম হ'ব ওমকাৰটো আপোনালোকে পাঁচ মিনিট কৰিব তাৰপিছত এই যে চাহ অনলি চাহ বুলি যে কৈছিলোঁ সেই চাহ শব্দটো পাঁচ মিনিট কৰিব চাহ পা চাহ এই শব্দটো আপোনালোকে পাঁচ মিনিট কৰিব বুজি পাইছে হৈ গ'ল আৰু আজি আপোনালোকক যিখিনি দেখুৱাই দিওঁ আপোনালোকে সেইটো দেখুৱাই দি আছোঁ আপোনালোকে চাব তো প্ৰেক্টিচ কৰিব গোটেইখিনি প্ৰেক্টিচ কৰিব আৰু যিবোৰৰ হাৰমনিয়াম আছে আপোনালোকৰ বহুত সুবিধা হ'ব হৈ গ'ল আৰু যিবোৰ হাৰমনিয়াম নাই আৰু মোৰ তানপুৰা নাই আপোনালোকে গম পাইছে তানপুৰা থাকিলে ভাল মই দেখুৱাই দিলোঁ হয় আজিয়ে তো অহাকালি বা পৰহিৰ ভিতৰত অহাকালি মই দিবলৈ চেষ্টা কৰিম যিমান পাৰোঁ আমি মোবাইলত এটা তানপুৰা এপ এটা আছে সেইটো আমি ডাউনলোড কৰিম আৰু এটা সৰু বক্স এটা পাৰিলে কিনিব মানে স্পীকাৰ কিনিব এটা ব্লুটুথত দি কানেকশ্যন কৰিব তাৰপিছত আপোনালোকে সেই তানপুৰাটো আপোনালোকে বুজাই দিব মই দেখুৱাই দিছোঁ দিম অহাকালি বা পৰহিৰ ভিতৰত আপোনালোকে পাই যাব দেখুৱাই দিম কেনেকৈ ইউজ কৰিব লাগে সেই তানপুৰাটো তো হৈ গ'ল প্ৰেক্টিচ কৰিব তো সেই ভিডিঅ'টোত মই গোটেইখিনি কথা ভালদৰে দেখুৱাই দিম আৰু তানপুৰাত আমি কেনেকৈ ইউজ কৰোঁ গোটেইখিনি ভালদৰে দেখুৱাই দিম আপোনালোকে প্ৰেক্টিচ কৰিব কিন্তু যাৰ হাৰমনিয়াম আছে আপোনালোকৰ কিন্তু বহুত সুবিধা হ'ব হৈ গ'ল আপোনালোকে যিমান পাৰে যদি পাৰে হাৰমনিয়াম এটা ল'বলৈ চেষ্টা কৰিব হৈ গ'ল হাৰমনিয়াম ল'লে আপোনালোকৰ ফটকৈ আহি যাব বুজি পাইছে আৰু তানপুৰা থাকিলে অলপ মানে এটা বস্তু হৈ আছে মই কম সেই লেছনটোত কম তানপুৰাটো আমি ইউজ কৰি থাকোঁতে কম মানে তানপুৰাটো নতুনখিনি একদম যাৰ মানে নলেজ নাই হাৰমনিয়ামৰ বা তানপুৰাৰ প্ৰতি একদম নলেজ নাই এই যে আমি শব্দটো ধৰিছোঁ ক'ত ধৰিছোঁ আপোনালোকে মাতটো ক'ৰবাত থাকিব শব্দটো ক'ৰবাত থাকিব যদি হাৰমনিয়াম থাকে জাষ্ট অনলি এইটো বুজাই থাকিব বুজি পাইছে নাইবা ইয়াতে দিলে সেইটো সেইটো আপোনালোকে বুজি পাব কিন্তু তানপুৰাত যদি দি দিওঁ আপোনালোকে বুজি নাপাবও পাৰে নতুনখিনি কৈছোঁ আৰু শুনোতে শুনোতে একদম আহি যাব দিয়ক একদম আহি যাব মই তানপুৰাটো কেনেকৈ ইউজ কৰিব লাগে চবখিনি বুজাই দিম জাষ্ট আপোনালোকে প্ৰেক্টিচ কৰিব মই যিখিনি কথা কওঁ আপোনালোকে সেইখিনি শুনিব ভালদৰে প্ৰেক্টিচ কৰিব আহি যাব তো ষ্টাৰ্ট কৰোঁ বোলক নাকি কয় লেছন দি ষ্টাৰ্ট কৰোঁ আজি মই আপোনালোকক দেখুৱাই দিম চাৰে গামাখিনি দেখুৱাই দিম আমি চাৰে গামাখিনি আমি কেনেকৈ প্ৰেক্টিচ কৰিম সেই বস্তুখিনি মই দেখুৱাই দিম তো আপোনালোকে চাব আমি প্ৰেক্টিচ কৰিম বিৰ পৰা এই বি আৰু যদি ছোৱালী আছে আপোনালোকে প্ৰেক্টিচ কৰিব এৰ পৰা বুজি পাইছে মানে নতুনখিনি কথা কৈছোঁ নতুনখিনিৰ কথা কৈছোঁ আপোনালোকে যদি ওপৰত কৰে মাতটো ফাটি যাব পাৰে সেইকাৰণে কৈছোঁ ছোৱালীখিনিয়ে এড কৰিব নাইবা এ চাৰ্ফত কৰিব আৰু ল'ৰাখিনিয়ে কৰিব এ চাৰ্ফ বা বিট নাইবা চিট বুজি পাইছে তো মই আজি দেখুৱাই দিম আপোনালোকক বিট দেখুৱাই দিম এইটো আমাৰ বি স্কেল বিটো ধৰিম আমি এক দেখিছে এক দুই তিনি চাৰি পাঁচ ছয় এই সাত নম্বৰত ধৰিম হৈ গ'ল আমি এই সাত নম্বৰত ধৰিম আৰু যদি ছোৱালী যদি আছে এটা পিছুৱাই দিব এই ছয় নম্বৰত ধৰিম চাব এক দুই তিনি চাৰি পাঁচ ছয় এই ছয় নম্বৰত ধৰিম ছয় নম্বৰত ধৰিলে এইটো স্কেল হ'ব বুজি পাইছে এইটো স্কেল হ'ব আৰু যদি ল'ৰা যদি প্ৰেক্টিচ কৰিম বুলি ভাবে
kuri bo. Aku jadi sampai A sarpot kuri. A sarpot itu kuri bo pare. Tuh ini gol. Apa nol ke? Kuri bo praktis ada biar agol lesson kita sabo. Asih mana apa nol ke beat dekui dim. Tuh praktis kuri bo. Pertama kita misa satu bolim. Sa. Ini gol satu. Zimal lama pare apa nol ke? Himal dihol koi mana praktis kuri bo. Zimal satu re. Gak, apa nol ke ziman dikol koi parai, ziman dikol koi kori bo. Koi gol, sa ziman dikol koi parai, ziman dikol koi kori bo. Tarik bisot, re, ada yat cai cai bo jo, kot kiki kot disu apa nol ke yat, sorry kiki mau bazo isu. Apa nol ke yat cai cai bo, itu re, tarik bisot, ga, itu ga, ga, koi gol, ziman dikol koi parai, ziman dikol koi kori bo. Ma. Yara agor lesson tu saya, apun lalu gompa bami mukon kiman melin, apun lalu kehi bosu tu agor lesson tu sale buzi bebo. Tapi jod ni sa sa আপোনালকে নিশ্চয় বুজি পাইছে আৰু জিবৰৰ হাৰমনিয়াম নাই আপোনাক দেখুৱাই দিম অহা কালি বা পৰহি ভিতৰত মই এটা লেছন বনাম তানপুৰৰ তানপুৰত আমি কেনে কৈ ইউজ কৰিম তাৰ লেছন বনাম আপোনালকে সাব একদম বুজি পাব কিন্তু আপোনালকে প্ৰেক্টিছ কৰিব দিও হাৰমনিয়াম থাকিলে ভাল দিও সুন হাৰমনিয়াম থাকিলে ভাল মানে বুজি পায় আৰু আপোনালোক কৈছো এই সারেগা মাঝে বজাইছো আপোনালকে এটা কাম কৰিব প্ৰথমতে আপোনালোকৰ মিছ হ'ব পাৰে এই কাৰণে কৈছো জিবৰ গুৰু আছে বুজি পাইছে জিবৰ গুৰু নাই আপোনালোক কৈছো তার গুরু নাই আপনাদের কথা কইছো সাতু হুরু হুরু এনেহেন কাগজ হুরু কই কাগজ এক টুকরি লৈ লব তার পিছত ইয়াত আপোনালোকে উপরত আঠা অলপ খুৱাই দিব সা বুলিয়াত লিখি দিব সা নেক্সট এত রে বুল লিখি দিব রে ইয়াত গা এইটো মা এইটো পা এইটো ধা এইটো নি আর এইটো সা বুঝি পাইছেনে আপোনালোকে কাগজ লগাই লব ইয়াতে সা লিখিব রে লিখিব তেতিয়া আপোনালোকৰ চকুত থাকিব যে এইটো রে এইটো ধা এইটো পা এইটো সা বুজি পাইছেনে এইখিনি আপোনালোকে কৰিবচোন আৰু আজি মাত্ৰ আপোনালোকৰ কপি আছে তিনিমাহ পিছত চাব যদি আপোনালোকে মোৰ কথাখিনি যদি শুনি প্ৰেক্টিছ কৰে যদি ভালদৰে তিনিমাহ পিছত চাব আপোনাৰ মাতটো কি হয় বুজি পাইছেনে কমপ্লিট চেঞ্জ হৈ যাব মাত্ৰ প্ৰেক্টিছ কৰিব লাগিব বুজি পাইছে আৰু এবাৰ মই দেখুৱাই দিছো সা প্র্যাকটিস করিব দিয়ক যিখিনি আপোনাক কৈ দিছো আপোনালোকে এই মতে প্র্যাকটিস করিবচোন এইটো সা রে গা মা পা ধা নি সা এইকেইটার উপরত উপরত আপোনালোকে লিখি লব সাতু সৰু কাগজত লিখি লব রে টু সৰু কাগজত লিখি লব গা টু লিখিব এনে কৈ লিখি লব প্র্যাকটিস করিব আহি যাব আর ছোৱালীবোৰক কৈছো আপোনালোকক কৈছো আপোনালোকে ইয়াৰ পৰা প্র্যাকটিস করিব ত
ঠিক তেনে কা হেইটো বস্তু আপোনালোকে এপ্লাই করিব বুঝি পাইছে কমেন্ট করিব দিও পারে বা নোয়ারে কমেন্ট করিব কমেন্ট করিলে মোর ভাল লাগে আর জীবল গুরু আছে আপোনালোকে বুঝি পাইছে আপোনালোকে এইটো লেছন নাছালে হবো আর ছালেও কোনো কথা নাই আপোনালোকৰ লাভ সাব আর জীবল গুরু নাই আপোনালোকে কিন্তু ভাল দৰে সাব দিও মই আপোনালোকৰ কাৰণে বানাইছো বুঝি পাইছে আর জীবল গুরু আছে আপোনালোকেও সাব আপোনালোকৰ কিবা নহয় কিবা এটা লাভ হব আজি লেছনটো একদম সিম্পল লেছন দেখছোন ইয়াৰ পিছত আপোনালোকৰ অলপ হলে লাভ হব বুঝি পাইছে তো ছোৱালীখিনিক কৈছো আপোনালোকক কৈছো অলপ ভিডিওটো দীঘল হব বেয়া নাপাব দিও ছোৱালীখিনিক কৈছো চাব ইয়াৰ পৰা প্ৰেক্টিচ কৰিব নাইবা ইয়াৰ পৰা প্ৰেক্টিচ কৰিব বুঝি পাইছে মই আজি ইয়াত দেখুৱাই দিছো চাব মোৰ কাৰণে বহুত তল হৈ যায় তথাপিও দেখুৱাই দিছো এইটো চা লিখি ল'ব ওপৰত তাৰপিছত রে রে তাৰপিছত গা গা হৈ গ'ল গা এইটো তাৰপিছত এইটো মা মা হৈ গ'ল এইটো মা তাৰপিছত পা পা এইটো পা তাৰপিছত ধা ধা এইটো ধা লিখি ল'ব ওপৰত তাৰপিছত নি প্রথমতে আপনাদের স্লো করে প্র্যাকটিস করব তারপর স্পীডটু বড়াই থাকিব প্রথমে স্লো করে স্বরকেটা আপনার গলত মানে আহিব লাগিব হারমোনিয়াম যি বজাইছে আপনার গলতো সেই আহিব লাগিব বুঝি পাইছে তো আপনাদের ভালদরে প্র্যাকটিস করক মই লাহে লাহে আপনার লেসনব দি থাকিম প্র্যাকটিস করব কিন্তু প্র্যাকটিস করলেহে মই দিম নহলে মই নিদিও ইয়াতে মই স্টপ করে দিম বুঝি পাইছে আর কমেন্ট করিব পারে বা নোয়ারে বা প্র্যাকটিস করেছে বা করা নাই কমেন্ট করিব কিন্তু সকলকে কইছো কমেন্ট করিব লড়া হোক ছোৱালী হোক সকলকে কমেন্ট করিব তো হৈ গ'ল ইয়াৰ পিছত মই আৰু লেছন দিম আজি লেছনটো আপোনালোকে লিখি ল'ব ভালদৰে লিখি ল'ব দিয়ক লিখি লৈ উঠি প্ৰেক্টিছ কৰিব মই যিখিনি পাৰোঁ আপোনালোকক দেখুৱাই দিবলৈ চেষ্টা কৰিছোঁ আপোনালোকে ঘৰত প্ৰেক্টিচ কৰিব যদি আপোনালোকে প্ৰেক্টিচ কৰে না চাবচোন আপোনালোকৰ আজিৰ মাত আৰু তিনি মাহ পিছৰ মাতটো আপোনালোকে চাব যদিহে আপোনালোকে ভালদৰে একদম প্ৰেক্টিচ কৰে প্ৰেক্টিচ কৰিব আপোনালোকে বুজি পাইছে তো যিখিনি পাৰোঁ দেখুৱাই দিলোঁ চেষ্টা কৰিব আপোনালোকে আৰু ময়ো যিমান পাৰোঁ আপোনালোকক চেষ্টা কৰিম ভিডিঅ'বোৰ দি থাকিবলৈ আপোনালোকেও প্ৰেক্টিচ কৰিব প্ৰেক্টিচ কৰিলে মোৰো ভাল লাগে তো কমেণ্টো কৰি দিব নাই কয় কমেণ্ট কৰিব পাৰে না পাৰিছে বা নোৱাৰিছে এটা কমেণ্ট কৰিব তো যি নহওক যদি ভিডিঅ'টো ভাল লাগিছে কি কৰিবতো জানে যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব বুজি পাইছে আৰু লাইক কমেণ্ট লগতে ছাবস্ক্ৰাইব কৰি যে ঘণ্টা বুটনটো আছে টিপি থৈ দিব ধন্যবাদ।